নমস্কাৰ আপোনালোকে সাবল আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল আপুনি হুকান কাবা কফৰ বলি হৈছে নেকি পৰিপৰ্তিত বতৰত সকলোৱে হুকান কাবা কফৰ বলি হয় হুকান কাবা কফ হলে আপুনি কেনেদৰে ঘৰুৱাভাৱে ঘৰতে পৰিত্ৰাণ পাব পাৰি তাৰে বিষয়ে আমি আজি লাইফষ্টাইলত আলোচনা কৰিম ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হবলৈ ধৰিছে বতৰ বতৰৰ লগে লগে শীতেও ঠোকৰ দিছে কিন্তু এই পৰিৱৰ্তিত বতৰত ৰোগৰ সংক্ৰমণৰ সম্ভাৱনা বহু পৰিমাণে বৃদ্ধি পায় যাৰ বাবে আমি বহুতো ঋতুজনিত ৰোগৰ বলি হওঁ তাৰে এটা হ'ল শুকান কাহ কভিড-19 মহামাৰীৰ পাছত বহু লোকৰ শুকান কাহ হোৱা দেখা গৈছিল এই ৰোগত কফ গঠন নহয় আৰু ডিঙিত বিষ অনুভৱ হয় বতৰৰ এই পৰিৱৰ্তনৰ সময়ত আমি অতি সাৱধান হোৱাটো প্ৰয়োজন রোগ প্রতিরোধ ক্ষমতা বৃদ্ধি করা খাদ্য সেবন করার প্রয়োজন আপনার শরীরত শুকান কফর আক্রমণ হলে আপনি কোনবোর ঘরুয়া উপায় গ্রহণ করিব পারে জানুয়া হোক যেতিয়া আমার শুকান কাহ হয় আমি নিজেই অসুবিধা পোৱাৰ লগতে আমার ওচর সুবুরিয়াও সংক্রমণের আশঙ্কা থাকে এনে অবস্থাত গরম গাখীর লাহে লাহে খালে শুকান কাহর পৰা সকাহ পোৱা যায় ইয়াত জালুকর গুড়ি মিহলাই খালে তার প্রভাব সোনকালে সুফল পোৱা যায় তুলসী পাতবোৰো শুকান কফৰ শত্ৰু আমি সকলোৱে এই গছবিধৰ ঔষধি গুণৰ বিষয়ে সচেতন যাৰ বাবে আমি নিশ্চিতভাৱে আমাৰ ঘৰৰ পাত্ৰ বা চোতালত ৰোপণ কৰোঁ আপুনি শুকান কফৰ পৰা মুক্তি পাবলৈ মৌ খাব পাৰে ইয়াৰ বাবে লিকুৰাইজ পাউডাৰ মৌৰ লগত ভালদৰে মিহলাই খাদ্য খোৱাৰ পাছত এই মিশ্ৰণটো সেৱন কৰিব লাগে ইয়াৰ ফলত শুকান কাহ তৎক্ষণাত ভাল হোৱাই নহয় পেটৰ লগত জড়িত সমস্যাৰ পৰাও আপুনি পৰিত্ৰাণ পাব পাৰে হিঙৰ লগত আদা পিহি পেষ্ট বনাই খালেও আপুনি শুকান কাহৰ পৰা সকাহ পাব পাৰে কাৰণ এই সুগন্ধি মছলাত প্ৰদাহ নিবাৰণকাৰী গুণ পোৱা যায় কুহুমীয়া পানীৰ পৰাও আপুনি সকাহ পাব পাৰে ইয়াৰ বাবে এটা পাত্ৰত এগিলাচ পানী গৰম কৰি তাৰ পাছত ক'লা নিমখ দি কেইবাবাৰো গাৰ্গল কৰিলেই সমস্যাটো আঁতৰিবলৈ আৰম্ভ কৰিব আমি আজি লাইফষ্টাইলত আলোচনা কৰিলোঁ শুকান কাহ বা কফ হলে আপুনি ঘৰতে কিদৰে পৰিত্ৰাণ পাব পাৰি কি কি ঘৰুৱা উপায়েৰে আপুনি ঘৰতে পৰিত্ৰাণ পাব পাৰি গতিকে আমি আলোচনা কৰা উপায়বোৰ অৱলম্বন কৰক আৰু সুস্থ থাকক সবল থাকক ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল